সঠিকভাৱে প্ৰমাণ হৈছে যে অসমৰ ভূমিপুত্ৰসকল, অসমৰ খিলঞ্জীয়াসকল ভাৰতীয় জনতা পাৰ্টিৰ লগত আছে। এইখিনি স্বীকৃতি কিয় দিছে? এই স্বীকৃতি এইকাৰণে দিছে যে ভাৰতীয় জনতা পাৰ্টিৰ যি সততা, সেই সততা কোনো ৰাজনৈতিক দলত থাকিব নোৱাৰে। কাৰণ আমি কোনো সভালৈ আহোঁতে আমি মানুহক টকা দি আনিবলগীয়া হোৱা নাই। আজি যিখন সভা হৈছে, সভাত মানুহক টকা দি পেলাই তাত আনিবলগীয়া হৈছে। কিন্তু আমাৰ কোনো ভাৰতীয় জনতা পাৰ্টিৰ কোনো কাৰ্যকৰ্তাই হাত দাঙি ক'ব নোৱাৰিব যে আমাক টকা দিয়াৰ কাৰণে আমি বিজেপিৰ মিটিঙত আহিছোঁ। এইটোৱে পাৰ্থক্য ভাৰতীয় জনতা পাৰ্টি আৰু হৈছে অন্য দলৰ পাৰ্থক্য। আমাৰ কাৰ্যকৰ্তাসকল, আমাৰ ভোটাৰসকল, আমাৰ সমৰ্থক হৈছে আমাৰ ডেডিকেটেড। তেওঁলোকৰ মাজত ৰাষ্ট্ৰপ্ৰেম আছে, তেওঁলোকৰ মাজত ৰাষ্ট্ৰীয়তা আছে, দেশপ্ৰেম আছে, কেনে ভাৰতীয় জনতা পাৰ্টি কৰিছে। আৰু যিসকলে আমাক এতিয়াও চিনি পোৱা নাই, তেওঁলোকে হয়তো আহিব পৰা নাই, আগন্তুক দিনত হয়তো তেওঁলোকো আমাৰ লগত আহিবগৈ। গতিকে আমি সেইকাৰণে এই যি পৰিৱেশ, ভাৰতবৰ্ষৰ পৰিৱেশ, অসমৰ পৰিৱেশ, মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি কথা ইতিমধ্যে আমি পূৰ্বৰ পৰা যি কথা কৈ আহিছিলোঁ, সেই কথা ইতিমধ্যে বাজেটৰ কথাসমূহ আমি আখৰে আখৰে ইতিমধ্যে আমি পালন কৰিছোঁ। আজি প্ৰণাম নামৰ আঁচনি এটা উদ্বোধন কৰি অহাৰ কাৰণে মোৰ খন্তেক দেৰি হ'ল। প্ৰণাম নামৰ আঁচনি যদি আমি অসমৰ যিমানবোৰ আঁচনি চাওঁ, সেই আঁচনিসমূহৰ ভিতৰত যিটো সৰ্বশ্ৰেষ্ঠ আঁচনি, মানুহক হৃদয় চুই যোৱা আঁচনি, এই আঁচনি পৰ্যন্ত আজি প্ৰৱৰ্তন কৰি পেলাই এক আলোড়ন সৃষ্টি কৰিবলৈ সক্ষম হৈছে আমাৰ অসম চৰকাৰখনে। আৰু অনুৰূপভাৱে আমাৰ ভাৰতৰ এই মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত আমি সেই তেনেকুৱা এখন চৰকাৰৰ জৰিয়তে আমি আগুৱাইছোঁ। যিহেতু আমাৰ এটা মনত সপোন এটা আছে, আমি আগন্তুক দিনত ভাৰতবৰ্ষখন বিশ্বৰ সৰ্বশ্ৰেষ্ঠ ৰাষ্ট্ৰ কৰিব লাগিব, বিশ্বৰ ভিতৰত আমি ছুপাৰ পাৱাৰ হ'ব লাগিব। আৰু এই ছুপাৰ পাৱাৰ হ'ব লাগিলে ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত আৰু কেইটা বছৰো আমাৰ চৰকাৰৰ প্ৰয়োজন আছে। কাৰণ 2025 চনত ভাৰতবৰ্ষখন ৱৰ্ল্ডৰ ভিতৰত ছুপাৰ পাৱাৰ হিচাপে আমি ডিক্লেয়াৰ কৰিম। আৰু সেই দিনলৈ আমি অপেক্ষা কৰিবলগীয়া হ'লে আমি আগতে ভাৰতীয় মানুহসকল যিমান আছে তেওঁলোকৰ অভাৱ অভিযোগ, ভাৰতবৰ্ষৰ দুখীয়া মানুহৰ সমস্যাসমূহ আমি শেষ কৰিব বিচাৰিছোঁ। তাৰপিছত আমি ৰাষ্ট্ৰ আমি নিৰ্মাণৰ যি প্ৰক্ৰিয়া, আপোনালোকে নিশ্চয় জানে যে ভাৰতীয় জনতা পাৰ্টিয়ে য'তেই ক্ষমতাত নাহক কিয়, সেই মিউনিচিপালিটিতে হওক, কাউন্সিলতে হওক, পঞ্চায়ততে হওক, অসম চৰকাৰে হওক বা কেন্দ্ৰীয় চৰকাৰতে হওক, ভাৰতীয় জনতা পাৰ্টিৰ পাৱাৰত কেতিয়াও ক্ষমতাৰ কাৰণে কেতিয়াও অহা নাই। দেশ নিৰ্মাণৰ কাৰণে আহিছে, সেই অঞ্চল নিৰ্মাণৰ কাৰণে আহিছে। গতিকে দেশ নিৰ্মাণৰ যি দায়িত্ব, সেই দায়িত্ব আমি পালন কৰিব লাগিলে। আৰু আমি 2025 চনলৈ ভাৰততে হওক বা অসমতে হওক, আমাৰ সোণোৱালে হওক তেওঁলোকৰ বা ডিমাচাই হওক, তেওঁলোকৰ যি কাউন্সিলৰ নিৰ্বাচন হৈছিলে, সেই কাউন্সিলৰ নিৰ্বাচনতো আমি ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰ দলে আমি একেবাৰে সৰ্বাধিক আসনে নহয়, গোটেইকেইখন কাউন্সিলতে আমি একক সংখ্যাগরিষ্ঠতার আমি পুনৰ কাউন্সিল গঠন করার জড়িয়ে এই কথাখানে প্রমাণ হয়েছে যে অসমৰ ভূমিপুত্র সকল, অসমৰ খিলঞ্জীয়া সকল ভারতীয় জনতা পার্টির লগত আছে। এইখিনি স্বীকৃতি কিয় দিছে? এই স্বীকৃতি এইকাৰণে দিছে যে ভারতীয় জনতা পার্টির যে সততা, সেই সততা কোনো রাজনৈতিক দলত থাকিব নোৱাৰে। কাৰণ আমি কোনো সভালৈ আহোঁতে আমি মানুহক টকা দি আনিবলগীয়া হোৱা নাই। আজি যিখন সভা হৈছে, সভাত মানুহক টকা দি পেলাই তাত আনিবলগীয়া হৈছে। কিন্তু আমাৰ কোনো ভাৰতীয় জনতা পাৰ্টিৰ কোনো কাৰ্যকৰ্তাই হাত দাঙি ক'ব নোৱাৰিব যে আমাক টকা দিয়াৰ কাৰণে আমি বিজেপিৰ মিটিঙত আহিছোঁ। এইটোৱে পাৰ্থক্য ভাৰতীয় জনতা পাৰ্টি আৰু হৈছে অন্য দলৰ পাৰ্থক্য। আমাৰ কাৰ্যকৰ্তাসকল, আমাৰ ভোটাৰসকল, আমাৰ সমৰ্থক হৈছে আমাৰ ডেডিকেটেড। তেওঁলোকৰ মাজত ৰাষ্ট্ৰপ্ৰেম আছে, তেওঁলোকৰ মাজত ৰাষ্ট্ৰীয়তা আছে, দেশপ্ৰেম আছে, কেনে ভাৰতীয় জনতা পাৰ্টি কৰিছে। আৰু যিসকলে আমাক এতিয়াও চিনি পোৱা নাই, তেওঁলোকে হয়তো আহিব পৰা নাই, আগন্তুক দিনত হয়তো তেওঁলোকো আমাৰ লগত আহিবগৈ। গতিকে আমি সেইকাৰণে এই যি পৰিৱেশ, ভাৰতবৰ্ষৰ পৰিৱেশ, অসমৰ পৰিৱেশ, মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি কথা ইতিমধ্যে আমি পূৰ্বৰ পৰা যি কথা কৈ আহিছিলোঁ, সেই কথা ইতিমধ্যে বাজেটৰ কথাসমূহ আমি আখৰে আখৰে ইতিমধ্যে আমি পালন কৰিছোঁ। আজি প্ৰণাম নামৰ আঁচনি এটা উদ্বোধন কৰি অহাৰ কাৰণে মোৰ খন্তেক দেৰি হ'ল। প্ৰণাম নামৰ আঁচনি যদি আমি অসমৰ যিমানবোৰ আঁচনি চাওঁ, সেই আঁচনিসমূহৰ ভিতৰত যিটো সৰ্বশ্ৰেষ্ঠ আঁচনি, মানুহক হৃদয় চুই যোৱা আঁচনি, এই আঁচনি পৰ্যন্ত আজি প্ৰৱৰ্তন কৰি পেলাই এক আলোড়ন সৃষ্টি কৰিবলৈ সক্ষম হৈছে আমাৰ অসম চৰকাৰখনে। আৰু অনুৰূপভাৱে আমাৰ ভাৰতৰ এই মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত আমি সেই তেনেকুৱা এখন চৰকাৰৰ জৰিয়তে আমি আগুৱাইছোঁ। যিহেতু আমাৰ এটা মনত সপোন এটা আছে, আমি আগন্তুক দিনত ভাৰতবৰ্ষখন বিশ্বৰ সৰ্বশ্ৰেষ্ঠ ৰাষ্ট্ৰ কৰিব লাগিব, বিশ্বৰ ভিতৰত আমি ছুপাৰ পাৱাৰ হ'ব লাগিব।
আৰু এই ছুপাৰ পাৱাৰ হ'ব লাগিলে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আৰু কেইটা বছৰো আমাৰ চৰকাৰৰ প্ৰয়োজন আছে। কাৰণ 2025 চনত ভাৰতবৰ্ষখন ৱৰ্ল্ডৰ ভিতৰত ছুপাৰ পাৱাৰ হিচাপে আমি ডিক্লেয়াৰ কৰিম, আৰু সেই দিনলৈ আমি অপেক্ষা কৰিবলগীয়া হ'লে আমি আগতে ভাৰতীয় মানুহসকল যিমান আছে তেওঁলোকৰ অভাৱ অভিযোগ, ভাৰতবৰ্ষৰ দুখীয়া মানুহৰ সমস্যাসমূহ আমি শেষ কৰিব বিচাৰিছোঁ। তাৰপিছত আমি ৰাষ্ট্ৰ আমি নিৰ্মাণৰ যি প্ৰক্ৰিয়া, আপোনালোকে নিশ্চয় জানে যে ভাৰতীয় জনতা পাৰ্টীয়ে য'তেই ক্ষমতাত নাহক কিয়, সেয়া মিউনিচিপালিটিতে হওক, কাউন্সিলতে হওক, পঞ্চায়ততে হওক, অসম চৰকাৰে হওক বা কেন্দ্ৰীয় চৰকাৰতে হওক, ভাৰতীয় জনতা পাৰ্টী পাৱাৰত কেতিয়াও ক্ষমতাৰ কাৰণে কেতিয়াও অহা নাই, দেশ নিৰ্মাণৰ কাৰণে আহিছে, সেই অঞ্চল নিৰ্মাণৰ কাৰণে আহিছে। গতিকে দেশ নিৰ্মাণৰ যি দায়িত্ব, সেই দায়িত্ব আমি পালন কৰিব লাগিলে, আৰু আমি 2025 চনলৈ ভাৰততে হওক বা অসমতে হওক ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ আমি টিকাই নিব লাগিব, আৰু এইখিনি মূলগত দায়িত্ব আহি পৰিছে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা, ভাৰতীয় জনতা পাৰ্টীৰ।